সহলোকক লুণ্ঠনেৰে কেবা কোটি টকা লুট কৰা অনলাইন ট্ৰেডিং এপৰে আছে চীন সংযোগ লুট কৰা ধন প্ৰেৰণ কৰা হৈছে সুবুৰিয়া চীনলৈ YBY পাছত আন এটা ভাৰ্চুৱেল ট্ৰেডিং এপ বিক্সিনেও উপভোক্তাৰ বাবে বন্ধ কৰিছে টকা উলিওৱাৰ সুবিধা 90 দিনত 300 কোটি লুণ্ঠন চলাই পলাই ফাট মাৰিলে YBY ট্ৰেডিং এপ প্ৰতিদিনে হাজাৰ হাজাৰ লোকৰ পৰা লাখ টকাৰ উপাৰ্জনৰ প্ৰলোভন দি উত্তৰ অসমত প্ৰাক্তন NDFB অনিৰাম বসুমতাৰীৰ নেতৃত্বত চলিল লুণ্ঠন ৰাজ শিক্ষক পাণ দোকানীৰ পৰা আৰম্ভ কৰি দণ্ডাধীশ বিধায়কলৈকে ফাণ্ডত পেলাইছিল অনিৰামে ৰাজ্যত শীঘ্ৰেই নতুনকৈ দিয়া হ'ব 50,000 নিযুক্তি পূৰ্বৰ সকলো চৰকাৰৰ অভিলেখ ভাঙি 3.5 বছৰতে 1,00,000 নিযুক্তি সম্পূৰ্ণ হোৱা বুলি প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰীয়ে পূৰ্বৰ দৰে সম্পূৰ্ণ নিকা আৰু স্বচ্ছতাৰে নিযুক্তি হ'ব বুলিও আশ্বাস মুখ্যমন্ত্ৰীৰ 2 অক্টোবৰত বদলীকৰণ সন্দৰ্ভত মুকলি কৰা হ'ব এটা পৰ্টেল পৰ্টেলৰ জৰিয়তে বদলিৰ আবেদন কৰিব পাৰিব কৰ্মচাৰীয়ে প্ৰতি দুমাহৰ মূৰে মূৰে নিষ্পত্তি কৰা হ'ব আবেদনৰ আৰ্জি নিযুক্তিৰ সমান্তৰালকৈ বদলীকৰণ সন্দৰ্ভতো স্বচ্ছতা অনাৰ কথা প্ৰকাশ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ কৃত্ৰিম বান ৰোধৰ বাবে ৰাজ্য চৰকাৰৰ নতুন পৰিকল্পনা কোনো লোকে পুতিব নোৱাৰিব 1ৰ পৰা 2 একৰ ভূমিত থকা পুখুৰী বিধানসভাত উত্থাপন হ'ব আছাম আৰ্বান ৱাটাৰ বডিজ প্ৰিজাৰ্ভেশ্যন বিল জলাশয় সংৰক্ষণৰ বাবে গঠন কৰা হ'ব কমিটি জলাশয় অধিগ্ৰহণ কৰিলে বিহা হ'ব শাস্তি মেঘালয়ৰ USTMৰ বাবে গুৱাহাটীত হৈছে ভয়ংকৰ কৃত্ৰিম বান মুখ্যমন্ত্ৰীৰ অভিযোগৰ পাছত এইবাৰ যোৰহাটৰ স্থানীয় লোকেও মুখ খুলিলে USTM আৰু মেঘালয় চৰকাৰৰ বিৰুদ্ধে মেঘালয়ত পাহাৰ ধ্বংসৰ বাবে গুৱাহাটীত বাঢ়িছে কৃত্ৰিম বানৰ তাণ্ডৱ গুৱাহাটীৰ বানপানীৰ বাবে USTMক জগৰীয়া নহয় বুলি মহবুবুল হকৰ মন্তব্য বাংলাদেশীৰ প্ৰতি দৰদ ধুবুৰীৰ কংগ্ৰেছ সাংসদ ৰকিবুল হুছেইনৰ প্ৰাণৰ মমতাত বাংলাদেশৰ পৰা পলায়ন কৰা লোকক মানৱতাৰ খাতিৰত ভাৰতত আশ্ৰয় দিয়াৰ পোষকতা সাংসদ ৰকিবুলৰ প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাক ভাৰতত আশ্ৰয় দিয়াত সমৰ্থন জামাতি ইছলামীৰ তীব্ৰ বিৰোধিতা ৰকিবুল হুছেইনৰ পুনৰ প্ৰতিবাদমুখৰ বাংলাদেশৰ ৰাজধানী ঢাকা নতুন চৰকাৰৰ প্ৰধান মহম্মদ ইউনুছৰ বাসগৃহৰ সন্মুখত সেনাৰ সৈতে খণ্ডযুদ্ধ প্ৰতিবাদী সংখ্যালঘু হিন্দু সম্প্ৰদায়ৰ হিংসাত্মক ঘটনাৰ পিছতে নিখোজ আত্মীয়ক বিচাৰি ঢাকাৰ ৰাজপথত আত্মীয়ৰ উত্তাল প্ৰতিবাদ কাইলৈ দেশৰ 78 সংখ্যক স্বাধীনতা দিৱস দেশজুৰি স্বাধীনতা দিৱসৰ প্ৰস্তুতি দেশৰ ভিন্ন প্ৰান্তত দেখিবলৈ পোৱা হৈছে ত্ৰিৰংগা ৰেলী লাডাখৰ লেহত সেনা জোৱানৰ ত্ৰিৰংগা ৰেলী স্বাধীনতা দিৱসৰ প্ৰাক্ষণত উজনি অসমত কুটাঘাটৰ আশংকাত সষ্টম অসম আৰক্ষী অসম অৰুণাচল সীমান্তত আলফা স্বাধীনৰ বৃহৎ দলে বাহৰ পতা তথ্য লাভ কৰাৰ পিছতে কটকটীয়া নিৰাপত্তা তিনিচুকীয়াত অতিৰিক্ত সেনা অৰ্ধসামৰিক বাহিনী মোতায়েন প্ৰান্তে প্ৰান্তে চলিছে সেনা আৰক্ষীৰ নাকা চেকিং হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম